মাত্ৰ 15,000 টকা খৰচা কৰিলে আপোনাৰ এনেকুৱা কাৰখন এনেকুৱা হৈ যাব। হেল্ল' এভৰিৱান, আজি আপোনালোকক এটা বেলেগ এটা ভিডিঅ'ত লৈ আহিছোঁ। আজি আপোনালোকক ব্লগ নেদেখাওঁ। আজি আপোনালোকক মই এখন কাৰৰ সম্পূৰ্ণ ডিটেইলিং ৱাছ কেনেকৈ হয়, ডিটেইলিং পলিচিং কেনেকৈ হয়, এইটোৰ ওপৰত ভিডিঅ'টো বনাবলৈ আহিলোঁ। আৰু এইখন আমাৰ শ্ব'ৰুমত আহিছে আজি ইন'ভা ক্ৰেষ্টা, একদম অল্ড কাৰ হয় এখন। আৰু ইয়াৰ কালাৰটো দেখিছে পাৰ্পল কালাৰ হয়, কিন্তু ইয়াৰ কালাৰটো একেবাৰে ডিছকালাৰ হৈ গৈছে। ত' আমি ইয়াৰে যিটো বনেট আছে, যে এই চাওক বনেটটো চাওক গাইজ, বনেটত বহুত মানে কালাৰটো ডিছকালাৰ হৈ গ'ল। তো সেইখিনি আপোনালোকক আজি আমি ৰিভাৰ্চ কৰি দেখুৱাম, ৰিষ্ট'ৰ কৰি দেখুৱাম ফুল কালাৰ। আৰু ইয়াৰ লগতে যিমান যে এই ডিটেইলিং বুলি ক'লে মানে বেলেগ এটা হয়। ডিটেইলিং হ'লে মানে এই চুকবিলাক আছে যে, এই চুকবিলাক প্ৰত্যেকটো চুকত এটা এটা লেয়াৰ বহি যায়। চ' সেইবিলাক লেয়াৰক আমি ৰিষ্টাৰ্ট কৰিম। আৰু লগতে আপোনালোকক দেখাই দিওঁ ইয়াৰ এইখন কাৰৰ সম্পূৰ্ণ ইণ্টেৰিয়াৰ ক্লিনিং কৰা হ'ব। চ' ইণ্টেৰিয়াৰটো চেক কৰক গাইজ, ইণ্টেৰিয়াৰটো এনেকুৱা। আৰু এইবিলাক কিমান ড'ৰ পেড আছে, ড'ৰ চাইড আছে, ড'ৰ চাইড চিন এইবিলাক আছে। চ' এইবিলাক গোটেইখিনি ডিপ ক্লিনিং কৰা হ'ব। চ' আৰু পিছফালে আপোনালোকক দেখুৱাই দিওঁ এইবাৰ। পিছফালে এইবাৰ দেখাই দিওঁ, এইবিলাকো আপোনালোকৰ এইবিলাক চিটৰ যিবিলাক কালাৰ ডিছকালাৰ হৈ যায়। চ' এইবিলাক চব ৰিভাৰ্চ কৰা হ'ব আৰু ধুনীয়াকৈ এটা নতুন লুকছত এখন নতুন কাৰৰ সৈতে আপোনালোকক দেখুৱাম। নতুন কৰি দিলাম কাৰখন। মেকগ্ৰিলটো চেক কৰক গাইজ, মেকগ্ৰিলটো অলমষ্ট অকণমান ডিটেইলিংটো কৰি ল'লোঁ আমি, তাৰপিছত আমি ভিডিঅ'টো শ্বুট কৰি আছোঁ। আৰু মেকগ্ৰিল চেকগ্ৰিল গোটেইখিনি আপোনালোকক দেখুৱাম, ভিডিঅ'টো চাই থাকক। আমি প্ৰথমতে আমি ডিটেইলিং কৰিম, যিবিলাক চুক আছে সেইবিলাক চুকক আমি ব্ৰাছেৰে ক্লিনিং কৰিম, তাৰপিছতে আমি ডিটেইলিং ৱাছ কৰিম, তাৰপিছত পলিচিং ষ্টাৰ্ট কৰিম। মেইনলি ডিটেইলিং বুলি ক'লে এইবিলাক জেগা চাওক, এইটো চুক হয় আৰু এইটো চুকত চাওক কি এটা লেয়াৰ বহি গৈছে, হোৱাইট লেয়াৰ। এইটো কেতিয়াও ৱাশ্বিঙত নাযায়, আপুনি যিমানে হেভি ৱাছ কৰক এইটো কেতিয়াও নাযায়। এইটো এটা প্ৰপাৰ ডিটেইলিং ৱাছ কৰিব লাগিব আৰু ডিটেইলিং শ্ব'ৰুমতে সেইটো হ'ব। চাওক এই যে লগ'টো আছে ইন'ভা ক্ৰেষ্টা বুলি আছে যে, ইয়াতে আপোনালোকৰ কাৰত চাব এই চুকত এটা হোৱাইটনেছ এটা পৰি যায়। আৰু এইখনৰ হোৱাইটনেছটো আমি অলমষ্ট ৰিমুভ কৰিলোঁ, অলপ বাকী আছে আৰু দেখিবলৈ পাইছে মোবাইলত ভালকৈ ক্লিয়াৰলি দেখা পোৱা নাযায়। চ' আমি অলমষ্ট ক্লিয়াৰ কৰিলোঁ আৰু অলপ ডিটেইলিং কৰিবলৈ বাকী আছে। চ' এইখিনি কৰিম। আৰু এই লগো যে দেখিব পাইছে, আপোনাৰ যি কাৰ থাকে এই লগৰ চুকত চাব একদম হোৱাইট পৰি যায়। তো এইবিলাকো আমি ৰিমুভ কৰিম। চ' এইখন হৈছে ইন'ভা ক্ৰেষ্টা 2.8Z। ইয়াত চাওক অকণমান ডেণ্টো আছে, আৰু ডেণ্ট আছে এক্সিডেণ্টৰ হৈ চাগে, তো এইটো আমি ৰিমুভ কৰিম। তো ভিডিঅ'টো চাই থাকক, বহুত ভাল লাগিব। আৰু আপোনালোকক ইনফৰ্মেটিভ টাইপৰ ভিডিঅ'টো বনাইছোঁ, যিহেতু আপোনালোকে চাই কিবা এটা বুজি পাব। তো ভিডিঅ'টো চাই থাকক, আশা কৰোঁ কামটো ষ্টাৰ্ট কৰোঁ। লেটছ গো। এতিয়া আমাৰ কাৰখন আমি শ্ব'ৰুমৰ ভিতৰলৈ লৈ যাম আৰু তাৰপিছতে আমাৰ কামখিনি ষ্টাৰ্ট কৰিম। তো বোলো কাৰখন আমি ভিতৰলৈ লৈ যাওঁ পোনপ্ৰথমতে, আৰু তাৰপিছতে আমি আপোনালোকক দেখুৱাম যে কেনেকুৱা তাৰপিছত কামবিলাক হ'ব। তো বোলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো পোনপ্ৰথমতে কাৰখন আমি শ্ব'ৰুমৰ ভিতৰত সোমোৱাই লৈ যাওঁ। চ' প্ৰেছ দ্য ষ্টাৰ্ট বাটন এণ্ড ৰিভাৰ্ছ। গাইজ একদম ইনফৰ্মেটিভ ভিডিঅ' এইটো, আপোনালোকে চাব, সম্পূৰ্ণ চাব ভিডিঅ'টো। চ' মই এতিয়া কাৰখনৰ অৱস্থা চাওক গাইজ, একদম লেতেৰা হৈ আছে। তো আমি কাৰখন এতিয়া আমাৰ শ্ব'ৰুমৰ ভিতৰলৈ সোমোৱাই লৈ আহিলোঁ আৰু শ্ব'ৰুমৰ ভিতৰত এতিয়া আমাৰ কামখিনি ষ্টাৰ্ট কৰিম। চ' আৰু এতিয়া আমি ডিটেইলিঙৰ কামটো ষ্টাৰ্ট কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, নহ'লে বহুতো পাৰ্ট আপোনালোকে মিছ কৰি দিব, পিছত বুজি নাপাব কেনেকৈ ডিটেইলিঙৰ কামখিনি কৰা হয়। তো বোলক কামখিনি আপোনালোকক দেখুৱাওঁ।
আৰু আমাৰ এতিয়া ৱাশ্বিঙৰ কামটো ক্লিয়াৰ হৈ গ'ল আৰু ৱাশ্বিঙৰ কামটো ক্লিয়াৰ হোৱাৰ পিছতো বনেটখনৰ অৱস্থা চাওঁ একদম মানে কালাৰটো ডিছকালাৰ হৈ আছে। ৱাশ্বিং কৰাৰ পিছতো আপোনালোকক ৱাশ্বিং কৰাৰ আগতো দেখাইছিলোঁ বনেটখনৰ কালাৰ, আৰু এতিয়া চাওক ৱাশ্বিং হৈ গ'ল, পূৰা ধুনীয়া হৈ গ'ল বনেটখন। কিন্তু তাৰপিছতো এই চুৱেল মাৰ্কছখিনি আৰু ৱাশ্বিং কৰাৰ পিছতে এটা হোৱাইট ডটছ দেখা পাইছোঁ। এই ডটছখিনি আমি ৰিমুভ কৰিবলৈ ইয়াৰ কাৰণে পলিচিং কাটিং বহুত জৰুৰী। আৰু মই মোবাইলৰ টৰ্চটো জ্বলাই আপোনালোকক চুৱেল মাৰ্কছখিনি দেখাইছোঁ। চাওক এইটো হৈছে চুৱেল মাৰ্কছ, আৰু পলিচিং কৰাৰ পিছত মই এনেকৈ আকৌ এবাৰ দেখুৱাওঁ আপোনালোকক। চাওক এইবিলাক যে চাৰ্কুল দেখিছে এইখিনি চুৱেল মাৰ্কছ, আৰু এইখিনি থকাৰ কাৰণে কালাৰটো মানে ডিছকালাৰ কৰি দিছে। আৰু ইয়াতে আমি ৰিভাৰ্চ কৰিম, পূৰা জিলিকি আহিব গোটেই বনেটখনৰ কালাৰটো, গোটেই গাড়ীখনৰ কালাৰটো মানে জিলিকি আহিব। তো ইয়াৰ কাৰণে আমি এতিয়া পলিচিং কৰিম, আৰু পলিচিং কৰাৰ পিছত গাড়ীখনৰ লুকছটো একদম চেঞ্জ হৈ যাব, একদম নতুন হৈ যাব। যদিহে আপোনালোকৰ ঘৰতো এনেকুৱা এখন কাৰ আছে, সেই কাৰখনৰ যদি এনেকুৱা অৱস্থা হৈ গৈছে তেতিয়াহ'লে পলিচিং কৰক গাইছ। আৰু আপুনি যদি নতুন কাৰ এখন লৈছে আৰু 5 বছৰৰ পিছত যদি এনেকুৱা অৱস্থা হৈ গৈছে কাৰখনৰ, তো বেলেগ একো টেনশ্যন নল'ব, এইখন আপোনাৰ পলিচিং কৰক, গোটেই কালাৰটো ৰিভাৰ্চ হৈ যাব। চাওক এইখনৰ কালাৰো তেনেকুৱা হৈ আছে, এইখনো আপোনাৰ আই থিংক 10 years old হ'ব গাড়ীখন, নাজানো ইমানখিনি। 10 years oldৰ গাড়ীখন এবছৰটো হৈ যায় কেতিয়াবা, তো এবছৰ হোৱাৰ পিছতো গাড়ীখন এতিয়া পলিচিং কৰাৰ লগে লগে গোটেই গাড়ীখন নতুন হৈ যাব। আৰু চুৱেল মাৰ্কছ বহুত আছে কাৰখনত, একদম মানে কালাৰটো ঢাকি দিলে, ওপৰত লেয়াৰ এটা পেলাই দিলে। আৰু এইটো কিহৰ কাৰণে হয়, যেতিয়া আপুনি এটা শ্ব'ৰুমত, যেতিয়া বেলেগ শ্ব'ৰুমত আপুনি যেতিয়া ৱাশ্বিং কৰিব, তাত কিছুমানে কি কৰে, ৱাটাৰটো ফিল্টাৰ নকৰে। তো ফিল্টাৰ নকৰাৰ কাৰণে এইটো হয় প্ৰব্লেম। আৰু ৰ'দত ৰখাৰ কাৰণে, ৰ'দত ৱাশ্বিং কৰাৰ কাৰণে, ৰ'দত কেতিয়া ৱাশ্ব নকৰিব গাড়ী, ৰ'দ ধূলি বালি এইবিলাকে আৰু মানে গাড়ীখন চলাই থাকিলে এনেকুৱা এটা হৈ যায়। তো ইয়াৰ কাৰণে বেলেগ একো উপায় নাই, আপোনালোকে পলিচিং কৰাব লাগিব। 2 বছৰৰ পিছত হওক, কি এবছৰৰ পিছত হওক, বা 3 বছৰৰ পিছত কণ্ডিশ্যন চাই আপোনালোকে পলিচিং কৰাব লাগিব। আৰু এইখন বলক এতিয়া পলিচিং কৰিম আমি, আৰু গোটেই প্ৰচেছটো দেখুৱাম তেনেকুৱা কৰি দিওঁ। প্ৰথমতে লুকছখিনি চাওক এতিয়া, আৰু তাৰপিছতে আমি আপোনালোকক বঢ়িয়াকৈ ইয়াৰ যিখিনি কমপ্লিট হৈ যোৱাৰ পিছত আপোনালোকক দেখুৱাম। বলক পলিচিঙৰ কামটো ষ্টাৰ্ট কৰোঁ।
চাওক গাড়ীখনৰ এতিয়া লুক একদম ধুনীয়াকৈ চেক কৰক আপোনালোকে। প্ৰথমতে বনেটখন কেনেকুৱা আছিলে আপোনালোকে নিজে দেখিছিলে, এইডোখৰ জেগাতে মই শ্বুটটো কৰিছিলোঁ। তো প্ৰথমতে বনেটৰ যিটো ষ্টাইল আছিলে, কালাৰ আছিলে, বনেটৰ কালাৰটো আপোনালোকে দেখি পাইছিলে। এতিয়া চাওক এটা স্মুথনেছ এটা আহি গ'ল আৰু কালাৰ ডেজলিং চেক কৰক গাইজ, একদম নতুনৰ দৰে হৈ গ'ল। আপোনালোকে গোটেই বনেটখনৰ লুক চেক কৰক। আৰু ইয়াৰ যিটো অৰিজিনেল কালাৰ আছিলে, পাৰ্পল কালাৰ আছিলে, এই কালাৰটো একদম ৰিভাৰ্চ হৈ গ'ল। চ' বলক এতিয়া আমি এখন কাষ্টমাৰৰ ওপৰত ডেলিভাৰী দি দিওঁ। আৰু এনেকুৱা টাইপৰ ভিডিঅ' চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ফ'ল' কৰি দিব। থেংক ইউ ছ' মাছ।